আছো গোলাঘাটত আৰু আপোনালোকক এটা ধুনীয়া কনসেপ্ট দেখাবলৈ আহিছো। কনসেপ্টটো কৰি আছে আপোনাৰ সুদীপ্ত দা। সুদীপ্ত দা আপোনাক স্বাগতম জনাইছো। হয়, সুদীপ্ত দাৰ জীৱিকাৰ উপায় বুলি এটা ইউটিউব চেনেলো আছে, সেইটো আপোনালোকে চাব। আৰু এতিয়া মই দেখাই পেলাই আহিছো গাহৰি মাংস পাব দেখিছে, কি ধুনীয়া এটা কনসেপ্টত কাম কৰি আছে আমাৰ ফাৰ্মৰ পৰা আপোনাৰ আখললৈ। কনসেপ্টটো কি? নমস্কাৰ। প্ৰথমতে মই জীৱন আৰু সংস্থাপনৰ সমূহ পৰিয়ালবৰ্গক আমাৰ গোলাঘাটলৈ অহাৰ কাৰণে বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ। আৰু আচলতে আমি আশ্ৰয় প্ৰাইভেট লিমিটেড বৰ্তমান মই নিজে কৰি থকা নাই, আমাৰ 3জন বন্ধুৱে এই কোম্পানী এটা কৰি আছে আগৰ পৰা। ইয়াৰ লগত আমাৰ গাহৰি ফাৰ্ম আছে, ছাগলী ফাৰ্ম আছে, আৰু আপোনাৰ বৰ্তমান এই বছৰৰ পৰা মাছৰ লগত জড়িত হৈছে। মানে ইয়াত চব বস্তু হয়, কিন্তু আমাৰ যিহেতু দেখিছোঁ আমি যে গাহৰিৰ লগত আজি কিছু বছৰৰ পৰা জড়িত হৈ আছোঁ, কিন্তু গাহৰি আমি ফাৰ্ম হিচাপে কৰি থাকিলেই নহ'ব। আমি যিটো ফিল্ডত আহিব লাগিব, আমি মাৰ্কেটিঙৰ লগত জড়িত হ'ব লাগিব। তো আমি আজি কিছুদিনৰ পৰা আমি এই মাৰ্কেটিঙৰ লগত জড়িত হৈ আছোঁ। আমি এটা খুমটাত আমি গাহৰি মাংসখিনি কাটিং কৰি আছোঁ আমাৰ নিজৰ ফাৰ্মৰ পৰা, আৰু সেই মাংস আমি জেগাই জেগাই কিছুমান আমি দোকানো আমি ব্যৱস্থা কৰিছোঁ। আজি আমি গোলাঘাটৰ মেইন টাউনত মেইন জেগাত আমি এখন দোকান আমি খোলাৰ ব্যৱস্থা কৰিলোঁ, যিটো আৰু যোৱা মাহৰ 24 তাৰিখৰ পৰা এখন দোকান আমি অপেনিং কৰিছোঁ ইয়াতে। আৰু ইয়াত আপোনালোকৰ বৰ্তমান আমাৰ কেঁচা মাংস আৰু আমি স্ম'কৰ লগত বৰ্তমান জড়িত হৈ আছোঁ। সেই স্ম'কো আমাৰ নিজে খুমটাইত আমি নিজে ৰেডি কৰি আছোঁ, আৰু বৰ্তমান আমাৰ দোকানখন খুব ভালেই এতিয়ালৈকে চলি আছে। আৰু গাহৰি মাংস বুলি ক'লে মানে ধৰি লওক এনেকুৱা এটা ট্ৰেণ্ড হয় যে দোকানখন দেখি আচলতে বহুত মানুহে ৰখিব নিবিচাৰে। বিশেষকৈ মই মহিলাসকলৰ ক্ষেত্ৰত কথা কওঁ, মহিলাসকলে মানে গাহৰি মাংস কিনিবলৈ যাবলৈ মানে বেয়া পায়। একচুৱেলি যিটো ট্ৰেণ্ডত থাকে পেটটো উলিয়াই ধৰি লওক এনেকে থাকিব যিটো ট্ৰেণ্ডত, এতিয়া কিন্তু সেইটো চেঞ্জ হৈছে। এই বস্তুটো আমি অলপ কনচেপ্টটো সলনি কৰিছোঁ, কাৰণ কেলে আগতে আমাৰ যিখিনি গাহৰি আমাৰ ফুটপাথত কাটি পেলাই ধূলিয়ে বালিয়ে মানে গাহৰিটো পেলাই আমাৰ বিক্ৰী কৰি থাকে। তেনেকুৱা আমাৰ বহুত কাষ্টমাৰ এনেকুৱা আছে যে সেই লেতেৰা কাৰণে গাহৰি মাংসটো খাব নিবিচাৰে। কিন্তু আমি এই কনচেপ্টটো সলনি কৰিছোঁ যাতে চাফ চিকুণতাৰে গোটেই বস্তুটো যাতে আমি ৰাইজক ভালকে খুব চাফ চিকুণতাৰে যাতে নিজৰ ফাৰ্মত আমি খুব ধুনীয়াকৈ প্ৰতিপালন কৰি সম্পূৰ্ণ বৈজ্ঞানিক ভিত্তিত পালন কৰি যাতে ৰাইজক আমি ভাল মাংস খুৱাব পাৰোঁ, তাৰ এটা চেষ্টা কৰি আছোঁ। যিহেতু মানে এইটোৱে কথা, তাৰ মাজত মই কথা এটা কৈ লওঁ যে ফাৰ্মত আমি ইমান ধুনীয়াকৈ গাহৰিবিলাক ৰাখোঁ। আপোনাৰ মই নিজৰ ফাৰ্মতো মই গোন্ধ নাপাওঁ, কোনো ফাৰ্মতে গোন্ধ থকা মই জানো যোনে কৰি আছে একদম খুব ধুনীয়াকৈ ৰখায়। কিন্তু কটা টাইমত দেখা যায় ফুটপাথ এটা কিনাৰত। সঁচাকৈ মানে মোৰ আগতেও বহুত কৈছে গাহৰি খাই নেকি ফুটপাথৰ কিনাৰত কাটি থাকে, কুকুৰাটো এটলিষ্ট ভাল জেগাত কাটে বুলি কয় দেই। এতিয়া কিন্তু সেইটো ট্ৰেণ্ডটো লাহেকৈ চেঞ্জ হৈছে, আপোনালোকে এইখিনি কৰিছে। কেইখন দোকান এতিয়ালৈকে আপোনালোকে চলাই আছে? আমাৰ দোকানটো আমি প্ৰথমতে মোটামুটি 8খনমান দোকান অপেনিং কৰিছিলোঁ, কিন্তু আজিৰ ডেটত আমাৰ গোটেই 8খন দোকানেই খোল খাই থকা নাই। কিছু অসুবিধাৰ কাৰণে আমি সেইটো মানে বন্ধ হৈছে 2খনমান দোকান, আৰু বাকী কেইখনমান দোকান আমাৰ এতিয়া ৰানিং বৰ্তমান আছে। আৰু এতিয়া গোলাঘাটত আমাৰ এইখনে মেইন দোকান হিচাপে আমি কৰিছোঁ, আৰু ইয়াৰ পৰা আমি হোম ডেলিভাৰী চিষ্টেম, আমি গোলাঘাটবাসী ৰাইজক আমি হোম ডেলিভাৰী কৰি এটা টাইমত আমাৰ ইয়াৰ পৰা এই দোকানখনৰ পৰা আমি যাতে ৰাইজক খুৱাব পাৰোঁ, সেইটো এটা চেষ্টা আমি কৰি আছোঁ। খুব সোনকালে সেই হোম ডেলিভাৰী যিটো চিষ্টেম আমি অপেনিং কৰিবলৈ গৈ আছোঁ। ইয়াতে মানে ধৰি লওক বাল্ক অৰ্ডাৰ ধৰি লওক আপুনি মাটন চিকেন পৰ্কৰ কাৰণে যিমান কোৱান্টিটি আপোনালোকে পাৰে যোগাযোগ কৰিলে ধৰি লওক দিব পাৰিব, বিয়া সভাহে ল'ব পাৰিব। এইখনলৈ যেতিয়া আপুনি নামিলে, প্ৰথমটো আপুনি কৃষক হিচাপে বা পালক হিচাপে আপুনি কাম কৰি আছিলে, যেতিয়া মাৰ্কেটখন নামিলে মেইন হাৰ্ডলটো কি মাৰ্কেটত? আজি প্ৰথম কথা আমি কাটিং কৰাৰ আগত মানে বেপাৰখনত নমাৰ আগত আমি এজন প্ৰথমতে গাহৰি পালক, প্ৰথম চিনাকিটো। তো সেই গাহৰি পালক হিচাপে আমি কৰিবলৈ যাওঁতে আমাৰ প্ৰথম অৱস্থাত আমি এনেকুৱা এটা দিন আহিছিলে যিটো আমাৰ বেমাৰৰ চিটুৱেশ্যন আহিছিলে, বাকী আমাৰ পালকৰ গাহৰি বিক্ৰী নথকা অৱস্থা হৈছিলে। কিন্তু আজি সেই ব্যৱস্থাটোক আমি তেতিয়া চিন্তা ভাৱনা কৰিলোঁ যে গাহৰি আমি পালন কৰিলেই নহ'ব, আমি গাহৰিটো মাৰ্কেটত নিজে কাটিং কৰি পেলাই বিক্ৰী কৰিব লাগিব। আৰু সেইটোৱে আৰু তেনেকুৱা কিছুমান কনচেপ্ট লৈ পেলাই আমি যাতে খুব চাফ চিকুণতে কৰিব পাৰোঁ, তেনেকুৱা এটা কনচেপ্ট লৈ পেলাই আমি এই গোটেই প্ৰজেক্টটো আৰম্ভ কৰিছোঁ। যথেষ্টখিনি আমি কষ্ট কৰিব লগা হৈছে এই মাংসখিনি আমি এনেধৰণে ৰাইজক খুৱাবৰ কাৰণে। এখন দোকানত যদি আপোনালোক আহে তেতিয়াহ'লে খুব সঘনাই ইয়াকে লগ পাব। আৰু ই মোৰ ভায়ে হয়, চিনাকিটো দিদাটোৰ। গতিকে এই দোকানত আমাৰ কাটিঙৰ ব্যৱস্থাত পাৰ্মানেণ্ট হিচাপে এজন ল'ৰাও আমি সংস্থাপন দিব চেষ্টা কৰিছোঁ। আৰু আমাৰ দোকানত আপুনি এইফালে আমাৰ বাইদেউ আছে, যিটো আমাৰ এটা কোম্পানী হয়, তেখেতে একাউণ্টেণ্টৰ দায়িত্বত আমাৰ বাইদেউ আছে, দোকানত তেখেতে থাকে। আৰু ধৰি লওক ভৱিষ্যত প্ৰজেক্ট কি আপোনালোকে কি প্লেন কৰি থৈছে? প্লেনিং কেনেকুৱা? ধৰি লওক
বেলেগ জেগাটো ধৰি লওক কেনেকৈ আগবাঢ়ি যাব, ধৰি লওক এইবিলাক বস্তু আমাৰ নিচিনা জেগাবিলাকত যাব নেকি, আগবাঢ়ি যাব নেকি? হয় হয়, নাই এইটো আমি চেষ্টা কৰি আছোঁ। প্ৰথম কথা আমি পেকেটিঙত অলপ চেষ্টা কৰি আছোঁ, যাতে আমি কেঁচা মাংস, বাহিৰততো আপোনাৰ ফ্ৰিজিং মাংসই বেছিকৈ মানুহে ৰাইজে খায়, পেকেটিঙত কৰে, সেই মাংসটো সঘনাই বেয়া হৈও নাযায়। কিন্তু আমি আজি যেনেকৈ এনেধৰণে আপুনি যদি মাংসটো ৰাতিপুৱাৰ পৰা যদি আমি মাংসটো উলিয়াই ৰখা যায়, সন্ধ্যালৈ সেই মাংসটো অলপ বেয়াও হৈ যায় কোৱালিটিটো। কিন্তু আমাৰ এই আমাৰ ৰাইজৰ মানে কিছুমান কাষ্টমাৰ এনেকুৱা আহে যে আমাক সদায় গৰম মাংস লাগে বা আমাৰ ফ্ৰিজত থোৱা মাংস নাখায়। কিন্তু সঁচা কথা ক'বলৈ গ'লে আমি সেই ফ্ৰিজিং মাংসটোহে যিটো আমি খাব লাগে, খুব ভাল। আজি আমি এনেকৈ আপুনি ৰ'দত উলিয়াই থোৱা মাংসটো আপুনি সন্ধিয়ালৈ আমাৰ মাংসৰ যিটো কোৱালিটি, এই কোৱালিটিটো আপোনাৰ বেয়া হৈ যায়। কিন্তু আমি ফ্ৰিজিং যদি কৰি ৰাখিব পাৰোঁ, তেতিয়াহ'লে সেই মাংসটোৰ কোৱালিটিটো সন্ধ্যা হ'লেও আপোনাৰ ৰাতিপুৱাৰ লেখিয়াই কোৱালিটিটো ৰাইজে পাব মানে খাবলৈ। আৰু আমি বিশেষকৈ পেকেটিঙত গৈ আছোঁ। আজি আমাৰ স্ম'কৰ পেকেট আমি কিছুমান ৰেডি কৰিছোঁ নিজে, আৰু আমাৰ কেঁচা মাংসটো আমি ভৱিষ্যতে পেকেটিং কৰিম বুলি চেষ্টা কৰি আছোঁ। তাৰ কাৰণে আমি কিছু প্ৰচেষ্টা চলাই আছোঁ নিজাববীয়াকৈ। আপোনাৰ নিজৰ ফাৰ্মত এতিয়া গাহৰি কিমান আছে? আজি মই ফাৰ্ম নেদেখাওঁগৈ বাৰু, কাৰণ সময়ো নহ'বগৈ যাবলৈ। মোৰ নিজৰববীয়াকৈ মোৰ যিখন ঘৰত ফাৰ্ম আছে, তাত মোটামুটি 40-45টামান গাহৰি আছে এতিয়া। কিন্তু আমাৰ খুমটাইত যিখন ব্ৰিডিং ফাৰ্ম আছে, তাতো মোটামুটি 150মান গাহৰি আছে। আৰু আমি যিটো ফেটেনিং ফাৰ্ম এখন ৰেডি কৰি আছোঁ, মানে তাত য'ত আমাৰ কাকডোঙাত এখন ফেটেনিং ফাৰ্ম আছে, য'ৰ পৰা আমাৰ মাংসখিনি আমি গাহৰি ৰেডি কৰি আছোঁ, তাত মোটামুটি 100মান গাহৰি এতিয়া বৰ্তমান ৰেডি হৈ আছে কাটিঙৰ কাৰণে। এতিয়া ধৰি লওক বজাৰৰ দাম কেনেকুৱা পাইছে আপোনালোকে? মাংসৰ যিটো দামৰ কথা কৈছোঁ, কেনেকুৱা দাম? আপোনাৰ ইয়াতে আমাৰ যিটো আমি গোটা লাইভ ৱেট যদি আমি ধৰিবলৈ যাওঁ, আমাৰ গোলাঘাটতে আপোনাৰ 180 টকা লাইভ ৱেট চলি আছে। কিন্তু আমি কাটিং কৰি পেলাই সেই মাংসটো বৰ্তমান আমি 360 টকাত আমি পাৰ কেজি বিক্ৰী কৰি আছোঁ। কিন্তু আমাৰ আপোনালোকে 800? হয়, স্ম'কটো আমি বৰ্তমান 800ত আমি বনলেছ, যিটো বনলেছটো আমি 2 টকা কমতো দিব পৰা হ'ব। কিন্তু আমি বনলেছ হোৱাৰ কাৰণে মানে সেইটো আমি ৰেটটো মোটামুটি 800 টকাত আমি বিক্ৰী কৰিবলগীয়া হৈছে। কিন্তু যদি কাৰোবাক কম খৰচত লাগে, মানে কম ৰেটত লাগিলে, সেইটো আমি যদি মানে বনলেছ নোহোৱাকৈ মানে আমি যদি দিব পাৰোঁ, তেতিয়াহ'লে আমি 2 টকা সস্তাটো কাষ্টমাৰক উলিয়াই দিব পাৰিম। সঁহাৰিটো প্ৰথম অৱস্থাত আমাৰ এইখন দোকানত আমি মোটামুটি আজি তাৰিখত 15 কেজি বা 20 কেজিৰ ভিতৰত আমাৰ পাৰ ডে বিক্ৰী হৈ আছে, আৰু সেইটো হিচাপতে এখন দোকানত আমি মাংসটো আনো। ঠিক তেনেকৈ আমাৰ খুমটাইতো আছে, বাদলিপাৰাত এখন দোকান আছে, যোন জেগাত, আৰু আমাৰ গোলাঘাটতো কেইখনমান দোকানত আমি মাংসটো প্ৰতিদিনে আমি হোলচেল কৰোঁ। তো যোন জেগাত যিমান মাংস দৰকাৰ হয়, সিমান হিচাপে আমি এক জেগাত কাটিং কৰি পেলাই আমি ব্যৱস্থাটো কৰি আছোঁ, যাতে ডেইলি আমি সেই মাংসটো বিক্ৰী কৰি থাকিব পাৰোঁ। ধন্যবাদ থাকিলে। এনেকুৱা কনচেপ্ট দেখুৱাই সঁচাকৈ ভাল লাগে। আমাৰ নিজৰ যিহেতু ফাৰ্মখনৰ প্ৰডাক্ট আমি নিজে এনেকৈ বিক্ৰীৰ বাবে উলিয়াই দিব লাগিব, এইখিনি দেখাই সঁচাকৈ ভাল লাগে। ধন্যবাদ থাকিল আপোনালোকেও এনেকৈ আগবাঢ়ি যাওক। আৰু যদি মই যোগাযোগৰ নম্বৰ দি দিছোঁ সুদীপ্ত দাৰ, তেওঁলোকৰ লগত যোগাযোগ কৰি ল'ব আপোনালোকে, যদি কোনোবাই বিচাৰে কেনেকৈ কনচেপ্টত কাম কৰিছে, আগবাঢ়িব। বেলেগ ধৰি লওক নগাঁৱত এতিয়া কোনোবাই কেনেকৈ আৰম্ভ কৰিম বুলি ভাবিছে, আপোনালোকৰ পৰা কিছু আইডিয়া ল'ব পাৰিব তেওঁলোকে। আৰু দাদাৰ এটা ইউটিউব চেনেল আছে, জীৱিকাৰ উপায় বুলি। মই নিজে ভিডিঅ' চাই, তেওঁৰ ভিডিঅ' চাই মই আজি কৰিবলৈ ভিডিঅ' এটা গৈ আছোঁ। ধন্যবাদ থাকিল আপোনালৈ, কাম কৰি থাকক আৰু দুইফালে লাগি থাকক। আৰু ধন্যবাদ। আৰু আপোনালোকে ইউটিউবত যদি ভিডিঅ'টো চাই আছে, ডেফিনেটলি ছাবস্ক্ৰাইব কৰি যাব নাপাহৰিব চেনেলটো, এনেকুৱা আৰু ভিডিঅ'ৰ বাবে। আৰু যদি ফেচবুকত চাই আছে, ওপৰত ফ'ল' বটন আছে, ফ'ল' কৰিব। আৰু কমেণ্ট কৰি জনাব কোনোবাই এনেকৈ কৰি আছে নেকি, আৰু আপোনালোকৰ জেগাটো কৰি আছিলে, মই দেখাবলৈ ডেফিনেটলি চেষ্টা কৰিম। ধন্যবাদ, থেংক ইউ।